নিশ্চয়কৈ যোৱাকালি আচলতে ভাৰত চৰকাৰ অসম চৰকাৰ আৰু আলফাৰ মাজত যি ত্ৰিপাক্ষিক চুক্তি হ'ল তাৰপিছতে আচলতে যি ভূটানৰ পৰা নিখোজ যি আলফা কেডাৰ বা আলফা নেতা তেখেতৰ পৰিয়ালৰ আচলতে যি এতিয়া কৰ্ম সংস্থাপনৰ যি ব্যৱস্থা গ্ৰহণ কৰা বুলি ইতিমধ্যে যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰপিছতে আচলতে যি এই আলফা নিৰ্দিষ্ট আলফা নেতা অশান্ত বাটফুকনৰ সহধৰ্মী আমাৰ লগত উপস্থিত আছে তেখেতৰ পৰা এতিয়া চুক্তি হৈছে বুলি শুনিছোঁ নিউজতো পাইছোঁ আৰু মানুহৰ মুখে মুখেও শুনিছোঁ সেইটো কাৰ্যকৰী কৰিলেহে আমি গম পাম যদি প্ৰকৃততে চৰকাৰে কৰে তেতিয়াহে হ'ব এনেকুৱা চুক্তি আগতেও হৈছে অসম গণ পৰিষদেও কৰিছিলে গতিকে সেই ইতিহাস দেখাৰ পিছত আমি এতিয়া কাৰ্যকৰী নোহোৱালৈ আমি মানি ল'ব পৰা নাই কথাটো কৰিছে এতিয়া আলফাৰ বিষয়ববীয়াসকলে শান্তি চুক্তি কৰিছে তাৰ কাৰণে ভালেই লাগিছে সমস্যা সমাধান হৈছে বুলি এ ভাবিছে যদি কাৰ্যকৰী কৰিব লাগিব আৰু যদি নকৰে অসমৰ জনগণৰ মাজত সেইটো এটা দুখ থাকি যাব যিটো আমাৰ মাজত এতিয়াও আছে আজি

সেই সম্পৰ্কত কিমান বিচাৰ সুচাৰ কৰিলে আমিও ইমান ভালকৈ নাজানিলোঁ আৰু আমি যিটো কেছ তৰিছিলোঁ সেই কেচটোও নাইকিয়া কৰিলে হাই কৰ্টে গতিকে এইখিনিত কি আছে তেওঁলোকে জানিব চৰকাৰে জানিব আৰু সেইকাৰণে আমাৰ একো জনা উপায় নহ'ল আমাৰ পাৰ্য মানে আমি সেইখিনি কৰিলোঁ কাৰণ আমাৰ ল'ৰা ছোৱালীৰ কাৰণে আমি লাগি গোটেই কামখিনি নিয়াৰিকৈ কৰিবলৈ আমাৰ অৰ্থনৈতিকভাৱেও অলপ অসুবিধা সেইকাৰণে আমি কৰিব নোৱাৰিলোঁ আৰু আজিও আলোচনা চুক্তিখন স্বাক্ষৰ হোৱাৰ পিছতো সেই বিষয়টো এতিয়াও নিৰ্দিষ্ট হিচাপেই থাকি গ'ল আৰু আমি দিলোঁ আজিৰ তাৰিখত আপুনি এনেদৰে মাজনীক ডাঙৰ দীঘল কৰিলে এৰ সেই অনুভৱটো অকণ আমাক ৰাইজক জনাব নেকি সেই অনুভৱটো কেনেকে কম সেইটো কলে মানুহে শুনিব পাৰিব সাধু কথাৰ দৰে কিন্তু আমি প্ৰতি মুহূৰ্তত পোৱা যি ৰোহ বাস্তৱৰ সেই অভিজ্ঞতাখিনি শ্বেয়াৰ কৰিব পৰা বিধৰ নহয় সেইটো কেৱল অনুভৱ কৰিব পাৰি আৰু বাস্তৱত কেনেকে খহিছো আমি সেইটো আমি নিজেহে গম পাইছো আৰু মোৰ দৰে যি আঠটা পৰিয়াল আছে ভুক্তভোগী সেই পৰিয়াল কেইটাই গম পাইছে আৰু দেখা যিসকলে মোক চকুৰ ওচৰত আছে তেওঁলোকে গম পাইছে হয়তো তেওঁলোকেও দুখ পায় মোক দেখি কিন্তু কোনেও সহায় কৰিব নোৱাৰে সেইটো মোৰ নিজৰ সমস্যাৰ নিচিনাকে মই তাকে আদৰি লৈছো এতিয়া কৰ্ম সংস্থাপন দিব বুলি সেইটো কৰ্ম সংস্থাপন দিব বুলি কৈছে সঁচা সেইটো এতিয়া আমি একো কব পৰা নাই কাৰণ আলোচনালৈ যোৱাৰ আগতো আমাৰ নেতৃবৃন্দই কোনোদিনে কোৱা নাছিলে বা আমি এনেকে সংস্থাপন দিম বুলি আমাক কৈ থৈ যোৱাও নাই বাৰু কিন্তু যদি তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ পৰা আনিব পাৰিছে সেই বিষয়টো তেতিয়াহ'লে ভাল কথা কেনেধৰণৰ সংস্থাপিত কৰে এতিয়া কাৰ্যকৰী হ'লেহে আমি গম পাম নিশ্চয়কৈ নিশ্চয়কৈ আচলতে যি চুক্তি হ'ল চুক্তি হোৱাৰ পিছত আচলতে এই পৰিয়ালসমূহ আচলতে কিছু পৰিমাণে ভাল পাইছে যদিও কিন্তু কি সংস্থাপন দিব বা কেনেধৰণৰ সংস্থাপন দিব সেইটো পৰিষ্কাৰ নোহোৱাৰ বাবে আচলতে এই পৰিয়ালসকলে পৰৱৰ্তী সময়ত লক্ষ্য ৰাখিব আচলতে কি সংস্থাপন এই পৰিয়ালসমূহক প্ৰদান কৰে